নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলো কুশলে আছে। সিদিনা ফুড বিচাৰি যিটো ভিডিঅ' দিছিলোঁ তাৰপিছত ভিডিঅ' দিব পৰা নাই, নাজানো কি হ'ল। সিদিনা ফুটে অলপ লম্বিলে নেকি, অলপ চলপকৈ মানে বেছি বলিও পৰা নাই, অলপ মানে আক্ৰমণ কৰিছিল নে কি হ'ল নাজানো আৰু। তাৰপিছৰ পৰাই গাটো সামান্য অলপ অসুখ অসুখ লাগিছিল আৰু কলেজো যোৱা নাই, অফিচ যোৱা নাই, ঘৰতে আছোঁ। ভাবিছিলোঁ আৰু ক'ভিড টভিড হৈ যাব পাৰে, কিন্তু নাই। তাৰপিছত দুদিন পিছৰ পৰা ক্ৰমান্বয়ে সুস্থ হৈ আহিছোঁ, বিশেষ অসুবিধা নাই এতিয়া। তথাপিও ঘৰতে আছোঁ। ভূতৰ কথা কোৱাৰ সিদিনাৰ পৰাই মনত পৰিছিল। ভূতৰ দুটা কথা, এটা বাস্তৱ ভূত লগ পাইছিলোঁ, একদম ক'লে আপোনালোকে ভয় খাই যাব। তো সিদিনা ভিডিঅ'টোতো গম পাইছে আচলতে ভূতটো কেনেকুৱা বস্তু, কি বস্তু। তো আজি মই তাৰ দুটা কাহিনী, মানে দুটা ঘটনা, কাহিনী ঠিক নহয় দুটা ঘটনা আপোনালোকক ক'ম। কেইবছৰমান হ'ল আৰু তেতিয়া মই গুৱাহাটীত যোৱা নাই। ডিগ্ৰী পাছ কৰি মই স্কুল এখনত, প্ৰাইভেট স্কুল এখনত কাম কৰি আছিলোঁ। তেতিয়া গাঁৱত চোৰৰ উপদ্ৰৱ আছে। তেতিয়া আমাৰ গাঁৱৰ মানুহ লগ হৈ মানে কি গাঁৱত এইটো পঢ়া ৰখা, মানে ছয় সাতজন মানে হেৰি কৰি কৰি, এইটো কি কয় মানে পালা কৰি কৰি, মানে আজি চাৰিজন কালি চাৰিজন, এনেকৈ আমাৰ ধৰক 110 জনে 15 ঘৰ আছিল তেতিয়া মানুহ, এনেকৈ ৰটেশ্যন হৈ ঘূৰি থাকে। ডিনাৰ কথা, আমাৰ গাঁওখনৰ মেইন ৰাস্তা এটা আছে, মেইন ৰাস্তাটোৰ ছাইড কৰি ভগাই দিয়া থাকে আৰু। সেইবোৰ বাদ দিয়ক, মানে চিষ্টেমটো বাদ দিয়ক, ঘটনাটো কৈছোঁ। তো সেইদিনা আমি পঢ়াৰ অফাত আছোঁ, যে মোৰ লগৰ আছে কেইজনমান, আমি একে সমানে আমি বাছি লওঁ আৰু যে আমি এইকেইজন মিলোঁ আৰু। তো তেতিয়া ফোন আছিল, ফোন মানে আহিছে মাত্ৰ, BSNL মোবাইল আহিছে। তেতিয়া পাৰ মিনিট কিবা 2 টকা নাই 1.90 টকা নাই 1.99 টকা এনেকুৱা, মানে আপুনি ফোন কৰাৰ আগত কি ক'ম সেই কথাখিনি ভাবি ল'ব লাগিব, এনেকুৱা কথা টাইমত। তো এনেকুৱা টাইপ আমি এনেকৈ পঢ়াৰ পিছত এতিয়া 2টামান বাজিছে, ঠাণ্ডাৰ মাছ দিন আছিল। এটাক ফোন কৰিছিল, বোলে হেৰি হ'ল, বোলে ভূত গৈ আছে এটা ৰাস্তাৰে, বোলে কি ভূত বুলি, আমি ইয়াত মানে একদম দেখিছোঁ একদম কপি একদম সেই তলমুৱা হৈ একদম যাই আছে আৰু অকলে অকলে, বোলে বোলে ক'ত, বোলে তোহঁতৰ আমি যিটো ছাইডত আছোঁ সেইটো পিনে আহি আছে। তো আমাৰো একদম অলপ অলপ কপি আছিল আৰু পঢ়া ৰখাটো অলপ মানে থাকে আৰু কিবা কাৰণে অস্ত্ৰ শস্ত্ৰ, সেইটো মানে পাৰ্মিশ্যন লৈ সেইটো থানাৰ লগত যোগাযোগ কৰাই থাকে। যেতিয়া গাঁওখনত এনেকুৱা ধৰে তেতিয়া থানাই সহায় কৰে, বা এনেকুৱা সময়ত বিভিন্ন সময়ত কৰা যায়। আৰু ভিলেজ ডিফেন্স পাৰ্টি VDP বুলিও থাকে, আমাৰ এইটো গাঁও আমাৰ নিজাকৈ আমি কৰি লৈছিলোঁ মানে সকলোখিনি প্ৰস্তাৱ আকাৰে লৈ। তাৰপিছত নাই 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 আহি পোৱা নাই, আমি ভাবিছোঁ সিহঁতে আমাক মিছা কৈছে নেকি হোৱা বুলি। এনেকৈ থকাৰ পিছত দেখিছোঁ অলপ দেৰিকৈ মানে একদম আন্ধাৰে মন্ধাৰে কিবা এটা আহি আছে। আমি গোটেইকেইটাই গীত দিছোঁ, আমি 5 জন আছোঁ তেতিয়া আমাৰ ষ্টাফটো, কিবা এটা আহি আছে, একো ধৰিব নোৱাৰি, তাৰমানে আন্ধাৰ ঠাণ্ডা এটা কিবা এনেকৈ আহি আছে মানে। তাৰপিছত কি হ'ল, আমি একদম ঘেৰাও কৰি ধৰিলোঁ, একদম ভয় ভয় ইপিনে বহুত ভয় দপদপি, তথাপিও সাহস মানে একদম আৰু কি হয় দেখা যাব। তেতিয়া ভাবিছিলোঁ যদি এটা ভিডিঅ' কেমেৰা থাকিলে হয় সেইটো যদি দৃশ্যত ৰেকৰ্ডিং কৰি থ'ব পাৰিলোঁ হয়, এই ভিডিঅ' ভাইৰেল হৈ ফাটফাটি হৈ গ'ল, ভূত তাৰমানে আহি আছে। তেনেতে কি হৈছে, আমি একদম হেৰি কৰি আছোঁ মানে কোক যা কি ক, নাই একো নামাতে, কাপোৰ এখন একদম মানে কি আছে মূৰত, মাথাটো একদম ঢাক খোৱা আহি আছে আৰু। আমি একদম তৰোৱাল দা তাকন লৈ আছোঁ আৰু, মানে কিবা কৰিলে আৰু মাৰিম আৰু যি হয় হ'ব আৰু। তো ঠিক এনেকৈ থাকোঁতে থাকোঁতে নাই কোনো কথা নাই, মানে আমি কোনো একদম ইজনে সিজনে একদম দাবী ধমকি দি আছোঁ, নাই কোনো নামানে।
তাৰপিছত এজনে ক'লে এই যি হয় হ'ব বোলে চাই লওঁ মুখখন কেনেকুৱা বুলি পুতল কাপোৰখন গুচাই দিম সেইবুলি সি তৰোৱালৰ আগটো একদম লৈ লৈছে এনেকৈ তাৰপিছত এটাই কৈছে নাই কোবাই দিম যদি হেৰি হয় বোলে নাই একো নামতে তথাপি ইমান ভয় কৈ আছোঁ বোলো কি ফুট আহিলে তাৰপিছত তৰোৱালখনৰ আগটোৰে কাপোৰখনত এনেকৈ ধৰি মই নহয় দিয়ক মোৰ ইমান হাৱাক মই বেলেগজনে গুচাই দিব চকুত কেনেকুৱা এটা দৃশ্য ভাবি আছোঁ মুখখন কি একদম একো নাই ফুট দেখা পাম আৰু মুখখনত একো না থাকিব ধৰিত দাঁতকেইটা থাকিব এনেকুৱা এনেকুৱা চকু দুটা থাকিব দীঘল দীঘল ক'লা বগা চুলি কিবা বিভিন্ন মনটো একদম সেই হৈ আছে কি পালোঁ আজি আৰু তাৰপিছত সেইখন একদম গুচুৱাই দিলে আচৰিত ফুট নহয় এজনী মাইকী মানুহ তেতিয়া আমি সুধিছিলোঁ একদম হেৰি কৰি ক'ৰ পৰা ইমান ৰাতি কিয় আহিলি বোলে ক'ৰ পৰা আহিছে তেতিয়া কৈছে যে আমি মোৰ ঘৰ মানে পিছত ক'লে যে পিছৰ এখন গাঁৱত ঘৰুৱা কিবা কণ্ডল অলপ দূৰত ষ্টেচন আছে আত্মহত্যা কৰিব তো তেতিয়া আমি ডিউটি ধৰি অলপ ৰাখি যিটো পুৱাই পোহৰ হোৱাৰ সময়ত আমি আৰু উভতাই পঠাই দিলোঁ ঘৰলৈ যি নহওক এনেকুৱা ভূতৰ কাহিনী বহুত আছে আচলতে ভূত বিচাৰি বিচাৰি গৈছিলোঁ কিন্তু নাপালোঁ তো এনেকুৱা আৰু বহুত কাহিনী আছে কেতিয়াবা সময় পালে কম যদিও ভূত প্ৰকৃততে দেখাত অভিজ্ঞ হোৱা নাই আছে নাই নাজানো গতিকে ভালে থাকক মাস্কখন ব্যৱহাৰ কৰি আছোঁ মানে কি হৈছে ইয়াত কিবা ওলাইছে কেইটামান সেইকাৰণে অতি সোনকালে নতুন ভিডিঅ' দিয়াৰ চেষ্টা কৰিম বহুতৰ ভিডিঅ'ত কমেণ্ট কৰিব পৰা নাই চাব পৰা নাই মন ভাল দেহ সুস্থ নাথাকিলে একো মন নাযায় যিহেতু লাহে লাহে সুস্থ হৈ আহিছোঁ অতি সোনকালে আহিম নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ লগত আগৰ দৰে বিভিন্ন ঠাইলৈ যাম হৈছে অসমৰ দূৰৰ নহয় আৰু ইণ্টাৰ ডিষ্ট্ৰিক্ট খণ্ড আছে গতিকে বেলেগত যোৱাটো অলপ অসুবিধা চৰকাৰী নিয়ম চৰকাৰে বান্ধি দিয়া নিয়ম পালন কৰিব লাগিব